ভিডিওত পুনৰবাৰ অসমৰ যিমানবিলাক নেকি গ্ৰেজুৱেট পাছ কৰা ল'ৰা ছোৱালী আছে তেওঁলোকৰ বাবে ভাল খবৰ যে IBPSৰ ফালৰ পৰা প্ৰায় 15তকৈ অধিককেইটা পদ মুকলি কৰি দিয়া আছে অকল গ্ৰেজুৱেট পাছ কৰা ল'ৰা আৰু ছোৱালীৰ বাবে। তো ফুল ন'টিফিকেশ্যনখন চাবৰ বাবে আপোনালোকে ডেছক্ৰিপশ্যন বক্সৰ ফাৰ্ষ্ট লিংকত ক্লিক কৰিব, লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আহি যাব যিটো হৈছে মোৰ অফিচিয়েল ৱেবছাইট। এইটো হৈছে IBPS CRP আৰু PO/MT ৰিক্ৰুইটমেণ্ট, য'ত আপোনালোকক 3517টা প্ৰবেশ্যনেৰী অফিচাৰৰ ভেকেঞ্চি মুকলি কৰি দিয়া হৈছে। এই ৰিক্ৰুইটমেণ্টত আবেদন কৰিবৰ বাবে আপোনালোকে গ্ৰেজুৱেশ্যন পাছ কৰিব লাগিব। প্ৰথমে আপোনালোকক পোষ্টকেইটা দেখুৱাই দিছোঁ, 3517টা, আগতে আছিল 1167টা পোষ্ট আছিল, এতিয়া বঢ়াই পেলাই 3517টা পোষ্ট কৰি দিয়া হৈছে। আপোনালোকে বেংক ৱাইজ ভেকেঞ্চি যদি চাব বিচাৰে আপোনালোকে বেংক ৱাইজ ভেকেঞ্চিখিনি চাব পাৰে। বেংক অফ ইণ্ডিয়াত দিয়া আছে 734টা পোষ্ট, লগতে বেংক অফ মহাৰাষ্ট্ৰত দিয়া আছে 250টা পোষ্ট, লগতে কানাড়া বেংকত 2100টা পোষ্ট, এনেদৰে বিভিন্ন ধৰণৰ বেংকত বিভিন্ন ধৰণৰ পদ মুকলি কৰি দিয়া হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে আৰ্টছ কমাৰ্চ চাইন্স যিকোনো ডিচিপ্লিনৰ পৰা তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। এপ্লাই কৰিবৰ বাবে আপোনালোকে ভেলিড মাৰ্কশ্বিট থাকিব লাগিব, এইটো কম্পালচৰি। লগতে বয়সৰ যদি কথা পাতোঁ আপোনালোকক মিনিমাম বয়স হ'ব লাগিব 20 বছৰ, মেক্সিমাম হ'ব লাগিব 30 বছৰ, যদিহে 30 বছৰতকৈ বেছি আছে তথাপি আবেদন কৰিব পাৰিব সেইসকল ল'ৰা ছোৱালীয়ে যিসকল SC ST OBC PH বা এক্স-ছাৰ্ভিচমেনৰ ফালৰ পৰা বিলং কৰে তেওঁলোকক এজ পাৰ গভৰ্ণমেণ্ট ৰুলছ এজ ইলেকশ্যন দিয়া হ'ব। ছিলেকশ্যন প্ৰচিজৰ যদি কথা পাতোঁ, প্ৰিলিমিনাৰী এক্সাম, মেইনছ এক্সাম আৰু ইণ্টাৰভিউ, এই তিনিটা বিষয়ত আপোনালোকৰ ছিলেকশ্যন কৰা হ'ব। এপ্লিকেশ্যন ফিজৰ যদি কথা পাতোঁ, যিসকল নেকি SC ST PWD কেণ্ডিডেট আছে তেওঁলোকে 175 টকা পে'মেণ্ট কৰিব লাগিব, আৰু লগতে আদাৰ যিখিনি নেকি কাষ্টৰ ল'ৰা ছোৱালী আছে তেওঁলোকে 850 টকা পে' কৰিব লাগিব। পে'মেণ্ট পুড অনলাইন হ'ব, ডেবিট কাৰ্ড জৰিয়তে বা ক্ৰেডিট কাৰ্ড বা ইণ্টাৰনেট বেংকিঙৰ জৰিয়তে আপোনালোকে পে' কৰিব পাৰে। হাউ টু এপ্লাই, অনলাইন এপ্লাই প্ৰচেছ ইতিমধ্যে লিংক এক্টিভেট হৈ গৈছে 28 অক্টোবৰ তাৰিখে, আৰু লিংক এক্টিভেট খোলা থাকিব অহা 11 নৱেম্বৰ তাৰিখলৈকে। তো আপোনালোকে 28 তাৰিখৰ পৰা আৰম্ভ কৰি 11 নৱেম্বৰলৈকে আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব। ইম্পৰ্টেণ্ট ডেটছসমূহ, আগতে এই ৰিক্ৰুইটমেণ্টটো ওলাইছিল কিন্তু এপ্লাই লিংকটো খুলি দিছিল যদিও কিবা প্ৰব্লেমৰ বাবে বন্ধ কৰি দিলে, গতিকে এইকেইটা হৈছে আগৰ ডেট। এতিয়া নতুনকৈ যিটো নেকি ৰিঅ'পেন ডেট আহিছে সেইটো হৈছে ষ্টাৰ্টিং ডেট, ইতিমধ্যে মই কৈ দিছোঁ 28 অক্টোবৰ 2020, আৰু ইয়াৰে যিটো নেকি অনলাইন এপ্লাইৰ লগতে পে'মেণ্টৰ লাষ্ট ডেট দিয়া হৈছে 11 নৱেম্বৰ 2020। এই ৰিক্ৰুইটমেণ্টটোৰ জড়িত কিবা যদি প্ৰব্লেম থাকে তেতিয়া তলত কমেণ্ট কৰিব, লগতে ফুল ন'টিফিকেশ্যনখন ডাউনলোড কৰিবৰ বাবে যিটো নেকি ন'টিফিকেশ্যন বক্স আছে তাতে ডাউনলোড বুটামত ক্লিক কৰিলে আপোনালোকৰ PDFটো ডাউনলোড হৈ যাব, আপোনালোকে ভালদৰে সম্পূৰ্ণ প্ৰচেছটো চাব পাৰে, লগতে চিলেবাছো ডাউনলোড কৰি ল'ব পাৰে। ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু কিবা সম্বন্ধীয় প্ৰব্লেম থাকিলে ডেফিনেটলি কমেণ্ট কৰিব, লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিব। ধন্যবাদ।